তো আজি আমি লৈ আছো নতুন এটা ভিডিঅ'ক লৈ আপোনাৰ যদি পুৰণা ভোটাৰ আই কাৰ্ডখন নষ্ট হৈ গৈছে বা হেৰাই গৈছে তেনে ক্ষেত্ৰত আপুনি নতুন ডিজিটেল ভোটাৰ আই কাৰ্ডখন কেনেকৈ অনলাইনত ফ্ৰী অৰ্ডাৰ কৰিব পাৰিব অনলাইনত ভোটাৰ আই কাৰ্ডখন ফ্ৰী কেনেকৈ অৰ্ডাৰ কৰিব আজিৰ এই ভিডিঅ'টোত ষ্টেপ বাই ষ্টেপ দেখাই দিম ভিডিঅ'টো হেকলৈ চাই থাকিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু নিতৌ এনেকুৱা ৰিয়েল ভিডিঅ' পাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখি দিব আপুনি প্ৰথমে আপোনাৰ মোবাইলত ক্ৰোম ব্ৰাউজাৰত এনেকৈ NVSP বুলি সাৰ্চ কৰি দিব ভিডিঅ'টো ডেসক্ৰিপচনত লিংকটো দি দিছো আপুনি তাত ক্লিক কৰি ওপেন কৰি ল'ব পাৰিব ইয়াত চাব প্ৰথমতে এটা লিংক দিয়া আছে আপুনি এই লিংকৰ ওপৰত ক্লিক কৰি দিব আপোনাৰ পেজটো এনেকৈ খোল খাই যাব ইয়াত আপুনি চাব তলফালে স্ক্ৰল ডাউন কৰিব ইয়াত চাব দুটা অপচন আছে লগইন আৰু ৰেজিষ্টাৰ আপোনাৰ যদি লগইন ৰেজিষ্টাৰ কৰা নাই তেনে ক্ষেত্ৰত আপুনি ৰেজিষ্টাৰৰ ওপৰত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ নেক্সট পেজটো এনেকৈ ওলাই আহিব ইয়াত চাব ইণ্টাৰ মোবাইল নম্বৰ আৰু কেপচা আপুনি ইণ্টাৰ মোবাইল নম্বৰ আৰু কেপচা ফিল কৰি সেন্ড অটোপিত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ সন্মুখলৈ এটা পেজ আহিব তাত আপোনাৰ মোবাইল নম্বৰ আৰু নাম আৰু JBM ইপিক নম্বৰটো দি তাত লগইন কৰি ল'ব তাৰপিছত ইয়াত আপুনি আহিব প্ৰথম পেজত ইয়াত লগইন কৰা বটনত ক্লিক কৰি দিব ইয়াত চাব প্ৰথমতে দিয়া আছে মোবাইল নম্বৰ আৰু পাছৱৰ্ড আপোনাৰ যেটো মোবাইল নম্বৰ আৰু পাছৱৰ্ড ইয়াত ফিল কৰি দিব তাৰপিছত এটা কেপচা আছে কেপচাটো ফিল কৰি ভেৰিফাই বটনত ক্লিক কৰি দিব ভেৰিফাই বটনত ক্লিক কৰাৰ পিছত ইয়াত লগইন লিখা আছে আপুনি লগইনৰ ওপৰত ক্লিক কৰি দিব লগইনৰ ওপৰত ক্লিক কৰাৰ পিছত নেক্সট পেজটো এনেকৈ ওলাই আহিব ইয়াত আপুনি চাব আপোনাৰ সন্মুখলৈ ফৰ্ম কেইটা ওলাই আহিছে ইয়াত ফৰ্ম বুলি লিখা আছে আপুনি এই ফৰ্মছৰ ওপৰত ক্লিক কৰি দিব ফৰ্মছৰ ওপৰত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখলৈ সকলো কেইটা ফৰ্মছ ওলাই আহিব ইয়াত চাব আপুনি বহুত কেইটা ফৰ্ম আছে ইয়াৰ পৰা আপুনি অনলাইনত ভোটাৰ সকলো কাম কৰিব পাৰিব ইয়াত চাব হেকত 8 নম্বৰ যেটো ফৰ্ম আছে এই ফৰ্মৰ ওপৰত আপুনি ক্লিক কৰিব লাগিব ফৰ্মছৰ ওপৰত ক্লিক কৰাৰ লগত আপুনি যদি নিজৰ পিক নম্বৰ দি আপুনি আইডি বনাইছে তেনে ক্ষেত্ৰত সেলফ দিব আৰু যদি বেলেগৰ পিক নম্বৰ দি আইডি বনাইছে তেনেহলে আপুনি আধাৰছত ক্লিক কৰি ইয়াত আপোনাৰ JBM বা পিক নম্বৰটো ইয়াত এন্টাৰ কৰি দিব তাৰপিছত আপুনি ইয়াত সাবমিট বটনত ক্লিক কৰি দিব সাবমিট বটনত ক্লিক কৰাৰ পিছত ইয়াত চাব আপোনাৰ পাৰ্ট নম্বৰ দিয়া আছে তাৰপিছত ইয়াত আপোনাৰ সিৰিয়াল নম্বৰটো দিয়া আছে ইয়াত আপুনি চাৰিটা অপচন পাব এই চাৰিটা অপচনৰ ভিতৰত আপুনি ভোটাৰ আই কাৰ্ড অৰ্ডাৰ কৰাৰ কাৰণে আপুনি চাব 3 নম্বৰৰ যেটো অপচন আছে ইস্যু অফ ৰিপ্লেস ইপিক উইদাউট কাৰেকশন বুলি লিখা আছে আপুনি ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ওকে বটনত ক্লিক কৰি দিব ওকে বটনত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখলৈ এনেকৈ পেজটো ওপেন হৈ যাব ইয়াত ফৰ্মটো ওপেন হ'ব আপুনি ইয়াত চাব তলফালে সকলো কেইটা আপোনাৰ বহুত কেইটা অপচন ইয়াত অলৰেডি দেখাই আছে কৰা আছে আপুনি চাব ইয়াত ষ্টাৰ মাৰ্ক ৰেড ষ্টাৰ মাৰ্ক দিয়া কেইটা আপুনি ফিল আপ কৰিব লাগিব তাৰপিছত ইয়াত চাব এপ্লিকেশন ফৰ ইস্যু অফ ৰিপ্লেসমেন্ট উইদাউট কাৰেকশন বুলি লিখা আছে আপুনি ইয়াত তিনিটা অপচন পাব লষ্ট ডিস্ট্ৰয় ডিউ টু ৰিজন বিয়ন্ড কন্ট্রোল অফ ফোর্স ফায়ার আদার্স বুলি লিখা আছে তাৰপিছত ইয়াত মাল্টিলাইজ বুলি লিখা আছে আপুনি দুটাৰ ভিতৰত যিকোনো এটা অপচন চুজ কৰিব পাৰিব আমি মিডলত যেটো আছে এটা চুজ কৰিম তাৰপিছত আপুনি নেক্সট বটনত ক্লিক কৰিব নেক্সট বটনত ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ ডেটটো দিয়া থাকিব ইয়াত আপোনাৰ প্লেস যেটো গাঁও হয় বা ভিলেজ হয় বা চহৰ হয় আপুনি ইয়াত এন্টাৰ কৰি দিব এন্টাৰ কৰাৰ পিছত আপুনি নেক্সট বটনত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত ইয়াত চাব এটা কেপচা আছে সেই কেপচাটো আপুনি ইয়াত ফিল আপ কৰি দিব কেপচাটো ফিল আপ কৰাৰ পিছত আপুনি ইয়াত প্ৰিভিউ বটনত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখলৈ এনেকৈ ফৰ্মটো ফিল আপ হৈ ওলাই আহিব তাৰপিছত ইয়াত আপুনি সকলো ক্ষেত্ৰত ডিটেইল চাব পাৰিব আপোনাৰ কিবা ভুল হৈছে না কাৰেকশন কৰিব পাৰিব আকৌ এডিট কৰিব পাৰিব তলফালে স্ক্ৰল ডাউন কৰিলে ইয়াত চাব কিপ এডিং আৰু সাবমিট বুলি লিখা আছে আপুনি এই সাবমিটৰ ওপৰত ক্লিক কৰি দিব তাৰপিছত ইয়াত এজ বটনত ক্লিক কৰিব এজ বটনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখলৈ এনেকৈ চাব আমাৰটো অলৰেডি ৰেজিষ্টাৰ আছে সেই কাৰণে ইয়াত অলৰেডি ৰেজিষ্টাৰ বুলি দেখাই আছে না আপুনি ইয়াত চাব তাৰপিছত আপুনি ইয়াত সাবমিট বটনত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখলৈ এটা একনলেজমেন্ট নম্বৰ হয় এটা ডিটেইলছ ওলাই আহিব আপুনি সেইখিনি ইয়াত একনলেজমেন্ট ডাউনলোড বুলি লিখা থাকিব আপুনি সেইটো ডাউনলোড কৰি ল'ব পাৰিব এনেকৈ আপোনাৰ ভোটাৰ আই কাৰ্ডখন আপুনি নতুনকৈ অনলাইনত অৰ্ডাৰ দিব পাৰিব ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকন ঘণ্টাটো প্ৰেছ